বাইদেউ চিলাই কাম কৰি আছিলে আৰু বাইদেউ যেতিয়া গুচি যায় মই তেতিয়া মই কাগজ কাটি কিনি কাগজটো চিলাই লৈছিলোঁ আগতে এখন সৰু সুৰা ফ্ৰক আৰু স্কাৰ্ট তেনেকৈ বনাইছিলোঁ লুকাই লুকাই বাইদেউটো মেচিনটো চুবলৈ নিদিয়ে বেয়া কৰে বুলি তেনেকৈ চিলাই চিলাই বাইদেউৰ যিটো কাটা কাপোৰ বাঢ়ি থকা এইবোৰ আকৌ কাটি কিনি সৰু সৰু ফাৰ্ষ্ট স্কাৰ্ট এখন বনালোঁ তাৰপিছত ফ্ৰক বনালোঁ আৰু তেনেকৈ অলপ শিকিলোঁ।